ছাত্ৰ ছাত্ৰীসকল, হায়াৰ ছেকেণ্ডাৰী ছেকেণ্ড ইয়াৰ আৰু HSLC এক্সামৰ কাৰণে যথেষ্ট আমাৰ চিন্তা চৰ্চা চলি আছে। এক্সাম হ'বনে নহয় বা কি কেনেকুৱা ধৰণৰ কথা, সেই সময়তে নৱনিৰ্বাচিত যি শিক্ষামন্ত্ৰী ডক্টৰ অনুজ পেগু মহোদয়, তেখেতে পৰীক্ষাক লৈ কি কৰে তোমালোকে তেখেতে কোৱা এই কথাখিনি শুনাচোন। সকলোৱে ক'ভিড ছিটুৱেশ্যনটো নিয়ন্ত্ৰণত অনাৰ কাৰণে সহযোগিতা আগবঢ়াওক। এই মুহূৰ্তত আমাৰ গ্ৰাফডাল কোনফালে গতি কৰিব সেই কথাটো আমি ক'ব পৰা নাই। যোৱা কেবিনেটে যোৱা কালিৰ পৰা কালি এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে যে অহা 15টা দিন আমাৰ কাৰণে খুব ক্ৰুচিয়েল। গতিকে অহা 15টা দিনলৈ আমি প্ৰায় আংশিক লকডাউনৰ নিচিনা এটা পৰিস্থিতিলৈ আমি যাম। নগৰ অঞ্চলবিলাকত 1 বজাত সকলো দোকান বজাৰ বন্ধ হ'ব। 2 বজাৰ পৰা পিছদিনা পুৱা ৰাতিপুৱা 5 বজালৈকে কাৰ্ফিউ থাকিব। ইয়াৰ দ্বাৰা গোটেই পৰিস্থিতিটো আমি নিয়ন্ত্ৰণত অনাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিছোঁ। আৰু অসমত যথেষ্ট ৰাইজে সহায় সহযোগিতা, প্ৰথমটো কভিডৰ প্ৰথমটো ৱেভৰ ক্ষেত্ৰত ৰাইজে বহুতখিনি আমাক কোঅপাৰেশ্যন কৰিছিলে আৰু সেই কোঅপাৰেশ্যনৰ ফলস্বৰূপে আমি গোটেই ভাৰতবৰ্ষত কোভিড নিয়ন্ত্ৰণৰ ক্ষেত্ৰত এটা অসম মডেল এটা আমি প্ৰতিষ্ঠা কৰিবৰ কাৰণে সক্ষম হৈছিলোঁ। এই দ্বিতীয়টো ৱেভৰ ক্ষেত্ৰতো চৰকাৰে যিখিনি সিদ্ধান্ত গ্ৰহণ কৰিছে তাত যদি সকলো ৰাইজে সহায় সহযোগিতা কৰে আমি ইয়াক নিয়ন্ত্ৰণত আনিবলৈ সক্ষম হ'ম। পৰিৱেশটো উন্নত হ'ব আৰু উন্নত হ'লে নিশ্চিতভাৱে আমাৰ পৰীক্ষা অনুষ্ঠিত হ'ব। আৰু মই ব্যক্তিগতভাৱে পৰীক্ষা পতাৰ পক্ষত, কিন্তু পৰিস্থিতি বেয়া হৈ গ'লেতো আৰু মোৰ ইচ্ছা অনিচ্ছাইতো সিদ্ধান্ত গ্ৰহণ ল'ব নোৱাৰে বা অভিভাৱকসকলে বিচাৰিলেওতো তেনেকুৱা এটা নহ'ব। গতিকে পৰিস্থিতিটো উন্নত কৰাৰ কাৰণে সকলোকে সহযোগিতা কৰিবলৈ মই আহ্বান জনাইছোঁ।